সংবাদলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আজি বিজেপিৰ কোৰ কমিটিৰ বৈঠক দিল্লীত অনুষ্ঠিত হৈছে কোৰ কমিটিৰ বৈঠক লোকসভা নিৰ্বাচনক ৰণনীতি সন্দৰ্ভত বৈঠকত আলোচনা কৰা হৈছে বিজেপিৰ কোৰ কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে দিল্লীত অনুষ্ঠিত হৈছে কোৰ কমিটিৰ বৈঠক লোকসভা নিৰ্বাচনৰ ৰণনীতি সন্দৰ্ভত বৈঠকত আলোচনা কৰা হৈছে কাৰণ সমাগত লোকসভা নিৰ্বাচন গতিকে লোকসভা নিৰ্বাচনক লৈ কোৰ কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে বিজেপিৰ গতিকে সেই ৰণকৌশল কেনে ধৰণৰ হ'ব পাৰে বা কোড কেনে ধৰণে তেওঁলোকে ষ্ট্ৰেটেজি বা এই ৰণকৌশল প্ৰয়োগ কৰিব পাৰিব তাৰ ওপৰত কোৰ কমিটিয়ে বৈঠক আজি দিছে বিজেপিৰ কোৰ কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আজি দিল্লীত অনুষ্ঠিত হ'ব দিল্লীত অনুষ্ঠিত হৈ আছে কোৰ কমিটিৰ বৈঠক আজি বিরোধী মিত্রজোট ইন্ডিয়ার গুরুত্বপূর্ণ বৈঠক লোকসভা নির্বাচনের আসন বুঝাবুঝিক লৈ হব বৈঠক লোকসভা নির্বাচনের রণনীতির উপর হব আলোচনা নির্বাচনী প্রচারের কৌশল সন্দর্ভত বৈঠকক হব আলোচনা পাঁচ রাজ্য নির্বাচনক লৈ বিরোধী ইন্ডিয়ার মাজত অবিশ্বাসের বাতাবরণ হওয়ার পিছত আজির এই বৈঠক গুরুত্বপূর্ণ বিবেচিত হয়েছে পুনরবার কৈছো যে আজি বিরোধী মিত্রজোট ইন্ডিয়ার গুরুত্বপূর্ণ বৈঠক লোকসভা নির্বাচনের আসন বুঝাবুঝিক লৈ হব বৈঠক লোকসভা নির্বাচনের রণনীতির উপর হব আলোচনা নির্বাচনী প্রচারের কৌশল সন্দর্ভত বৈঠকত হব আলোচনা পাঁচ রাজ্য নির্বাচনক লৈ বিরোধী ইন্ডিয়ার মাজত অবিশ্বাসের বাতাবরণ হওয়ার পিছত আজির এই বৈঠক গুরুত্বপূর্ণ বিবেচিত হয়েছে সংসদৰ পৰা বিৰোধীৰ 92 গৰাকী সাংসদক নিলম্বনৰ পিছতে এতিয়া দেশজুৰি জাঙৰ খাই উঠিছে বিৰোধী ইণ্ডিয়া সংসদৰ চলিত অধিৱেশনৰ আজিৰ পৰা সম্পূৰ্ণৰূপে বয়কট কৰাৰ হুংকাৰ দিছে বিৰোধী শিবিৰ ইণ্ডিয়াই নিলম্বিত সাংসদৰ ভিতৰত আছে অসমৰ তিনি সাংসদ ক্ৰমে কংগ্ৰেছৰ গৌৰৱ গগৈ আব্দুল খালেক আৰু ৰাজ্যসভাৰ নিৰ্দলীয় সাংসদ অজিত কুমাৰ ভূঞা উল্লেখযোগ্য যে সোমবাৰে এদিনতে বিৰোধীৰ 78 গৰাকী সাংসদক নিলম্বন কৰা হৈছে সংসদৰ দুই সদনৰ পৰা নিলম্বন কৰা হৈছে 92 গৰাকী সাংসদক লোকসভাৰ পৰা 33 গৰাকী সাংসদক আৰু ৰাজ্যসভাৰ ৪৫গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হয় যোৱা সপ্তাহত লোকসভাৰ 14গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হৈছে সদনত অৰাজক পৰিস্থিতি সৃষ্টি কৰাৰ বাবে বিৰোধী সাংসদসকলক নিলম্বন কৰা হয় 90ৰ অধিক সাংসদক এনেদৰে নিলম্বন কৰাৰ বিৰুদ্ধে বিৰোধীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ সংসদ ভৱনৰ বাহিৰত নিলম্বিত সাংসদসকলে প্ৰতিবাদ সাব্যস্ত কৰে নিলম্বিত 78ৰ ভিতৰত আছে কংগ্ৰেছৰ 29জন ডি এম কেৰ 14জন টি এম চিৰ 16জন জে ডি ইউৰ 3জন চি পি আই এমৰ 3 জে আই ইউ এম এলৰ 2জন আৰ জে ডিৰ 2জন চি পি আই 2জন এছ পি 2জন জে এম এমৰ 1জন কে চি এমৰ 1জন এ জি এমৰ 1জন আৰ এছ পিৰ আৰু 1জন আৰু এন চি পিৰ 1জন আটাইকে নিলম্বন কৰা হয় আৰু তাৰ পিছতে যিহেতু নিলম্বন কৰাৰ পিছত কালি প্ৰকৃততে এনেধৰণে নিলম্বন কৰা হৈছিলে যে তেওঁলোকে বিশেষভাৱে অধিৱেশন চলি থকা সময়তে শীতকালীন অধিৱেশন চলি থকা সময়তে বাৰে বাৰে ব্যাঘাত জন্মাইছিল আৰু সেই বাৰে বাৰে ব্যাঘাত জন্মোৱাৰ বাবে সংসদীয় পৰিক্ৰমা মন্ত্ৰীয়ে এক প্ৰস্তাৱ দাখিল কৰিছিল আৰু সেই প্ৰস্তাৱ মৰ্মে তেওঁলোকক নিলম্বন কৰা হৈছিল নিলম্বন হোৱাৰ পিছতে সাংসদ তথা লোকসভাত বিৰোধীৰ উপদলপতি গৌৰৱ গগৈ মন্তব্য কৰে আগবঢ়া फलताओं को बचाने के लिए एक बुलडोजर चला रहे हैं विपक्ष पर जनप्रतिनिधियों पर और जनता के अधिकारों पर वो मूल अधिकार जो सवाल उठाने का जो मूल अधिकार है संविधान की जो मूल अधिकार है उन अधिकारों पर आज रोंगने का काम भाजपा कर रही है আৰু ইফালে কংগ্ৰেছ সাংসদ আব্দুল খালেকেও কৰিছে মন্তব্য আগবঢ়াম हमने सिर्फ सरकार से ही जवाब मांगा हमारा सिक्योरिटी संसदों का सिक्योरिटी देश कब सुरक्षित होगा संसद कब सुरक्षित होगा ये सवाल मांगने से ये प्रश्न मांगने से ये लोग हमें सस्पेंड किया अरे अभी तक रमेश बिदुरी का खिलाफ कुछ नहीं किया अभी तक प्रताप सिंह जिन्होंने पास इशू किया उन्हें उनका खिलाफ कुछ नहीं किया हमने जवाब मांगा हमको सस्पेंड कर दिया ये तो लोकतंत्र के हत्या है और कुछ नहीं है हम हमारे आवाज उठाते रहेंगे सरकार के तानाशाही के खिलाफ
लोकतंत्र के लिए हम लोग अपना आवाज सड़क में उठाते रहेंगे। और इपिने राज्यसभा पंचलिसगढ़ी विरोधी सांसद करा हुए निलंबन रणदीप सूर्यवाला जयराम रमेश अजित कुमार भूं के धरी पंचलिसगढ़ी विरोधी सांसद शीतकालीन अधिवेशन निलंबन कर राज्यसभा अध्यक्ष जगदीप धनखड़े। इतनी बड़ी सुरक्षा चूक हुई है, सबसे सुरक्षित इमारत जो मानी जाती है पार्लियामेंट जो होता है हर कंट्री के लिए इम्पोर्टेंट होता है, उसी में ये सुरक्षा चूक हुई है तो उसके जिम्मेदार कौन? गृह मंत्री को वो जिम्मेदारी तय करनी पड़ेगी, आकर सदन में बताना पड़ेगा क्या हुआ, कहाँ गलतियाँ हुई, कैसी भूल सुधार हो रही है। आपको ध्यान दिलाना चाहूँगी 22 साल पहले जब पार्लियामेंट अटैक हुआ था उस समय पर आतंकवादी पार्लियामेंट के अंदर नहीं गए थे, हमारे 13 लोग शहीद हो गए थे। उस समय भी MEA जो मिनिस्टर थे उन्होंने बिहाफ ऑफ होम मिनिस्टर जवाब दिया था, 3 दिन बहस चली थी, उसके बाद प्रधानमंत्री अटल बिहारी वाजपेयी जी ने जवाब दिया। उन्होंने ये नहीं कहा कि मैं अखबार को जाकर अपना वक्तव्य दूंगा, उन्होंने ये नहीं कहा न्यूज़ चैनल को जाकर मैं बात करूंगा, उन्होंने कहा पार्लियामेंट की जिम्मेदारी मेरी, मैं पार्लियामेंट में आकर बात करूंगा। वही ध्यान उनको दिलाना चाह रही हूं, उस समय भी बीजेपी थी आज भी बीजेपी है और दोनों में कितना ज़मीन आसमान का अंतर है। नए पार्लियामेंट में जिस तरह से 4 लोग घुसते हैं जंप करते हैं तो किस तरह से हुआ, क्या ये हमारा कर्तव्य नहीं है कि हम पूछे, और क्या उन्हें बताना नहीं चाहिए कि ये गलतियां हुई हैं आगे से ये गलती नहीं होगी, तो उसके कॉन्फिडेंस में लेंगे ना कि कहाँ पे लूप पॉइंट थे, किस तरह से ये घटना घटी है और क्या षड्यंत्र था, क्या नॉर्मल लोग थे अपना एजिटेशन कर रहे थे, क्या डिमांड कर रहे थे, किस लिए आए, तो ये सारी बातों को होम मिनिस्टर की रिस्पॉन्सिबिलिटी है जवाब देना। हम वही डिमांड कर रहे हैं। गृह मंत्री जी एक चैनल में बोलते हैं बाहर, प्रधानमंत्री जी एक अखबार में बोलते हैं बाहर, घटना हुई है सदन के अंदर संसद में, वहाँ एक शब्द भी नहीं बोलना चाहते। ये सांसदों का अपमान है और ये नहीं कह सकते कि स्पीकर का ज्यूरिडिक्शन है, क्योंकि बाहर का ज्यूरिडिक्शन स्पीकर का नहीं, वो ज्यूरिडिक्शन तो गृह मंत्रालय का है, दिल्ली पुलिस का है, दो वो भी तो पकड़े गए, ये तो पूरा गैंग है, तो बात करो, मुद्दा भी बड़ा भारी बेरोजगार। वो कोई सूरज चांद सितारे तो मांग नहीं रहे, वो तो सरकार को बस इतना कह रहे हैं कि एक देश की सबसे सुरक्षित इमारत पे हमला हो जाता है, एक प्रकार से उसकी सुरक्षा में इतनी बड़ी चूक हो जाती है, तो परमात्मा का शुक्र है कोई जान माल का नुकसान नहीं हुआ, वो भी हो सकता था, जब इतनी बड़ी चूक हो गई तो उसकी जांच रिपोर्ट सदन के भीतर रखें और जिम्मेदार लोग जो उस सुरक्षा के लिए जिनकी जिम्मेदारी बनती है वो आकर सदन के भीतर अपना जवाब दर्ज कराएं और एक छोटी सी चर्चा हो जिसमें सर अपने विचार रखें। अगर वो हमलावर एक छोटा सा गैस कैन अपने जूते में छुपाने की बजाय अपने जूते में कोई पिस्तौल ले आता, कोई जहरीली गैस का कोई ऑब्जेक्ट ले आता, कोई और बम बारूद ले आता, तो कोई अनहोनी घटना भी घट सकती थी। तो इसका संज्ञान लेते हुए इस पर चर्चा हो, सदन में बयान हो, तमाम सांसद जो हैं वो गृह मंत्री जी का बयान चाहते हैं, एक बयान हो जाए और उसके बाद सदन अपनी कार्रवाई करेगा। लेकिन जितना सरकार इस मुद्दे से भाग रही है वो एक बहुत बड़ा सवाल खड़ा करता है मन में कि सरकार आखिरकार छुपाना क्या चाहती है। আৰু বিৰোধীৰ মন্তব্য আছিল এয়া যে চৰকাৰে প্ৰকৃততে লুকুৱাবলৈ কি বিচাৰিছে, কাৰণ তেওঁলোকে বিচাৰিছে যে মাথো এটা আলোচনা হওক আৰু সেই আলোচনাত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে উত্তৰ দিয়ক, আৰু যাৰ বাবে এই প্ৰৱেশ পত্ৰ এই সকল যুৱকে লাভ কৰিলে আৰু সেই প্ৰৱেশ পত্ৰ পোৱাৰ পিছতে তেওঁলোকে যিহেতু প্ৰৱেশ কৰিলে গতিকে এই যি সুৰক্ষা ব্যৱস্থাৰ গাফিলতি বা সুৰক্ষা ব্যৱস্থাৰ যিখিনি তেওঁলোকৰ ৰৈ গ'ল সুৰুঙা যাৰ ফলত সংসদৰ ভিতৰত প্ৰৱেশ কৰিবলৈ হাঁহ পালে বা প্ৰৱেশ কৰা নহয় কেৱল প্ৰৱেশ প্ৰৱেশ কৰিব পৰা অৱস্থা থাকে কিন্তু প্ৰৱেশ কৰাই নহয় তাত আক্ৰমণ কৰিবলৈ সুযোগ পালে, গতিকে ইয়াকে লৈ তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছিল। আৰু বিশেষকৈ অধিৱেশনত যেতিয়া আলোচনা চলি আছিলে বাৰম্বাৰ এই বিষয়টো লৈ যেতিয়া বিৰোধীয়ে মন্তব্য কৰিব বিচাৰিছিল তেওঁলোকে ক'ব বিচাৰিছিলে, সুধিব বিচাৰিছিল তেওঁলোকে, আৰু সেই সময়ছোৱাত এটা কথা আহিছিল যে বাৰম্বাৰ এই যিসমূহ গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰি থকা হৈছে তাত ব্যাঘাত জন্মাইছে, গতিকে এইসকল সাংসদে ব্যাঘাত জন্মাইছে বিৰোধী সাংসদে আৰু ব্যাঘাত জন্মোৱাৰ বাবে আগবাঢ়িব পৰা নাই অধিৱেশনখনি, গতিকে সেয়া আছিল আন এক মন্তব্য। আৰু তাৰপিছতে এক প্ৰস্তাৱ দিয়া হৈছিলে, সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে এক প্ৰস্তাৱ তেওঁ দাখিল কৰিছিল যে এওঁলোকক নিলম্বন কৰিব লাগে পৰৱৰ্তী সময়ত, যিহেতু ৰাজ্যসভাৰ পৰা লোকসভাৰ পৰা মুঠৰ ওপৰত 92 সাংসদক বিৰোধী সাংসদক নিলম্বন কৰা হ'ল। এতিয়া তাৰপিছতে ইণ্ডিয়া বিৰোধী সাংসদসকলে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে, আজিৰ পৰা তেওঁলোকে বয়কট কৰাৰ হুংকাৰ দিছে, তাৰে অসমৰ 3 সাংসদ আছে,
আৰু সদনত গণতন্ত্ৰৰ হত্যা আখ্যা দিছে বিৰোধীয়ে পাৰ্লিয়ামেণ্টৰ গণতন্ত্ৰৰ ওপৰত বুলডোজাৰ চলা বুলি অভিযোগ কৰি ইয়া বিৰোধীৰ কণ্ঠ ৰুদ্ধ কৰাৰহে ষড়যন্ত্ৰ বুলি মন্তব্য কৰিছে গৌৰৱ গগৈ আৰু বিজেপিয়ে স্বেচ্ছাচাৰী শাসন চলাইছে বুলি অভিযোগ কৰি স্বাধীনতাৰ 75 বছৰত এনে কাণ্ড হোৱা নাই বুলি মন্তব্য কৰি 75 বছৰীয়া স্বাধীনতাৰ কলংকিত অধ্যায় আখ্যা দিয়ে ৰঞ্জিত সূৰ্যেৱালে কেন্দ্ৰীয় যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত বুলডোজাৰ চলাইছে বুলিও অভিযোগ কৰিছে মমতা বেনাৰ্জীয়ে ঠিক তেনেধৰণে মন্তব্য কৰিছে আৰু আৰু বিশেষভাৱে আৰু এটা কথা উল্লেখ কৰিছে যে 1999 চনত 63 জন বিৰোধী সাংসদ নিলম্বিত হৈছিল ইন্দিৰা গান্ধীৰ হত্যাক লৈ থাক্কৰ আয়োগৰ প্ৰতিবেদন দাখিলৰ সময়ত বিৰোধী সাংসদ নিলম্বিত হৈছে 2010 চনত মহিলা সংৰক্ষণ বিধেয়ক উত্থাপনৰ সময়ত 7 জন সাংসদ নিলম্বিত হৈছিল 2012 চনত 8 জন সাংসদ নিলম্বিত হৈছিল 2014 চনত তেলেংগানা বিষয়ক লৈ অন্ধ্ৰপ্ৰদেশৰ 16 জন সাংসদ নিলম্বন হৈছিলে আৰু ইতিমধ্যে তেওঁলোকে ইয়াৰ ভিতৰত আমি দেখিবলৈ পালোঁ যে প্ৰিয়ংকা চতুৰ্বেদীয়ে তেওঁৰ ভাষ্য প্ৰদান কৰিলে পুনম যাদৱে তেওঁ নিজৰ ভাষ্য প্ৰদান কৰিছে ঠিক তেনেধৰণে ৰাঘৱ চাড্ডাই তেওঁৰ ভাষ্য প্ৰদান কৰিছে প্ৰমোদ তিৱাৰীয়ে ভাষ্য প্ৰদান কৰিছে ৰাঘৱ চাড্ডাই এটা কথা উল্লেখ কৰিছে যে যে তেওঁলোকে আচলতে লোকাবক্ষী বিচাৰিছে কাৰণ আমি মাথো এটা আলোচনা বিচাৰিছোঁ এটা চৰ্চা বিচাৰিছোঁ আৰু এটা সৰু চৰ্চা মাথো যে এই চৰ্চাটোৰ এটা মাথো এটা উত্তৰ লাগে যে প্ৰকৃততে ক'ত গাফিলতি ৰৈ গ'ল প্ৰকৃততে সুৰুঙা ক'ত ৰৈ গ'ল যাৰ কাৰণে এই ধৰণে তাত যুৱকসকলে প্ৰৱেশ কৰি আক্ৰমণ কৰিবলৈ পালে আৰু ইয়াৰ এটা সৰু আছিলে আক্ৰমণ বা কাৰো হানি বিঘিনি নঘটিল যদি ঘটিলহেঁতেন আৰু যদি তেওঁলোকে তাতে ভিতৰৰ ভাগত বোমা বিস্ফোৰণ কৰিলেহেঁতেন জোতাৰ ভিতৰত যদি তেওঁলোকে এনেধৰণে লৈ আহিব পাৰিছে গতিকে তেওঁলোকে অন্য সামগ্ৰীও লৈ আহিব পাৰিলেহেঁতেন গতিকে সেয়াও যেতিয়া স্কেন কৰা নহ'ল গতিকে তাকে লৈ তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে যে কিয় স্কেনাৰ বডি স্কেনাৰ কিয় নাথাকে কাৰণ বডি স্কেনাৰ থকা হ'লে হয়তো ভৰ জোতাৰ ভিতৰত সোমোৱাই না সেই কেনকেইটা তেওঁলোকে জানিব পাৰিলেহেঁতেন গতিকে বিৰোধীৰ মন্তব্য আছিল সেয়া আনহাতে তাত যিহেতু শীতকালীন অধিৱেশনত এটা কথা আছিলে যে বাৰে বাৰে ব্যাঘাত জন্মাইছে আৰু সকলোবোৰ সামৰি আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ জ্যেষ্ঠ সতীৰ্থ তপনৰ সৈতে তপন আছে তপন তালুকদাৰ আছে নিউজ ডেস্কত আমি তেওঁৰ পৰা আৰু অধিক জানিম তপন আপোনাৰ ওচৰলৈ আহিছোঁ যি ঘটনা সংসদত হৈছিলে 13 ডিচেম্বৰত তাকে লৈ বিৰোধীয়ে দুটা দাবী উত্থাপন কৰিছিলে সেই দুটা হৈছে যে এই 13 ডিচেম্বৰ সংসদ কাণ্ডক লৈ সদনত আলোচনা হ'ব লাগে সদনৰ সকলো কাৰ্যসূচী বাতিল কৰি সদনত বিষয়টো আলোচনা হ'ব লাগে কাৰণ এইটো সংসদৰ নিৰাপত্তাৰ বিষয়টো হয়েই যি আমাৰ দেশৰ গণতন্ত্ৰৰ মন্দিৰ লগতে দেশৰ নিৰাপত্তা ব্যৱস্থাও ইয়াৰ সৈতে জড়িত হৈ আছে গতিকে দেশৰ নিৰাপত্তা সংসদৰ নিৰাপত্তা এনেকুৱা এটা গুৰুত্বপূৰ্ণ বিষয়ত সদন চলি থাকোঁতেই আলোচনা হোৱা নাই সেই কথাটোক লৈ বিৰোধী খৰ্গহস্ত হৈ আছিল 2 নম্বৰ দাবী তেওঁলোকৰ আছিল যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নাইবা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সদনত চৰকাৰী বিবৃতি ষ্টেটমেণ্ট দিব লাগে কিন্তু এতিয়ালৈকে সদনত প্ৰধানমন্ত্ৰীয়ে হওক বা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেই হওক এই বিষয়ত কোনো ধৰণৰ স্থিতি স্পষ্ট কৰা নাই তেওঁলোকে কোনো ধৰণৰ চৰকাৰী বিবৃতি দিয়া নাই চৰকাৰী ষ্টেটমেণ্ট দিয়া নাই চৰকাৰৰ স্থিতি স্পষ্ট কৰা নাই কেৱল লোকসভাৰ অধ্যক্ষ ওম বিৰলাই চৰকাৰে কি কৰি আছে নিৰাপত্তা সংস্থাসমূহে কি কৰি আছে সেই কথাটো কৈ আছে যে তদন্ত জোৰদাৰভাৱে হৈ আছে দোষীক আটক কৰা হৈছে নিৰাপত্তা ব্যৱস্থাৰ দিশবোৰ চোৱা চিতা কৰা হৈছে পৰামৰ্শ কমিটিৰ পৰামৰ্শ অনুসৰি নিৰাপত্তা ব্যৱস্থা উন্নত কৰা বা সংস্কাৰ কৰা হ'ব কিন্তু বিৰোধী নিজৰ স্থিতি ততল আছিল যে সদনত আলোচনা হ'ব লাগে কেন্দ্ৰীয় গৃহমন্ত্ৰী আহি সদনত স্থিতি স্পষ্ট কৰিব লাগে কিন্তু যিহেতু এই আলোচনা হোৱা নাছিল প্ৰতিদিনেই প্ৰতিবাৰেই যেতিয়া সদনৰ কাম আৰম্ভ হয় বিৰোধীয়ে হাতত প্লে কাৰ্ড লৈ হাতত পোষ্টাৰ লৈ শ্লোগান দি পেলাই এই দাবী উত্থাপন কৰে আৰু পৰিস্থিতি প্ৰায় হুলস্থূলীয়া হৈ পৰে প্ৰথম দিনাই 15 ডিচেম্বৰত TMCৰ সাংসদ ডেৰেক ওব্ৰেইন নিলম্বন হৈছিল তাৰপিছত যোৱা সপ্তাহত মুঠ 14 গৰাকী সাংসদ নিলম্বন হৈছিল আৰু কালি একেবাৰতে 78 গৰাকী সাংসদক নিলম্বন কৰিব লগা হয় কাৰণ কালি অধ্যক্ষৰ চকীৰ সন্মুখলৈ আহি বিৰোধী সাংসদসকলে প্লে কাৰ্ড দেখুৱাই ফেষ্টুন দেখুৱাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু আলোচনাৰ দাবী কৰিছিল গৃহমন্ত্ৰীৰ বিবৃতিৰ দাবী কৰিছিল পৰিস্থিতি অনিয়ন্ত্ৰিত হৈ পৰাত অধ্যক্ষৰ বাৰম্বাৰ অনুৰোধৰ পিছতো বিৰোধী সাংসদসকল নিয়ন্ত্ৰিত নোহোৱাত ৰাজ্যসভা আৰু লোকসভাত পৰিস্থিতি একেই আছিল গতিকে তেওঁলোকক ছাছপেণ্ড কৰা হয় পাপৰি কিন্তু এতিয়া তেওঁলোকে এটা কথা উল্লেখ কৰিছে আচলতে গোটেই কথাখিনি জবাবদিহি বুলি নহয় তেওঁলোকে বিচাৰিছে এটা আলোচনা হওক এটা সুস্থ আলোচনা হওক আৰু সেই আলোচনাত অন্ততঃ এই কথাখিনি উল্লেখ কৰক যে সুৰুঙা ক'ত ৰৈ গ'ল এতিয়া বডি স্কেনাৰৰ কথা কোৱা হৈছে কিন্তু সেই সময়ছোৱাত যিহেতু জোতাৰ ভিতৰতে তেওঁলোকে তেনেকুৱা ধৰণৰ সামগ্ৰী লৈ প্ৰৱেশ কৰিব পাৰিলে গতিকে
তাতকেও হয়তো ডাঙর ঘটনা ঘটিলে হেতেন গটিকে তাকে লৈ প্রশ্ন করেছে আর মাত্র এটা কথা বিচারিছে যে আপনি কইছে ইতিমধ্যে যে কেন্দ্র গৃহমন্ত্রী গড়াকে ইয়ার উপর একটা উত্তর দিও কিন্তু সেইখানে যেহেতু নাই করা তার বারম্বার ব্যাঘাত জন্মাইছে আর কালি কথাটো পরিস্থিতি এনেকা ধরনের হয়েছিল গে যে কোনো একটা বিষয় তাদের আলোচনা করব পড়া হওয়া নাছিল বারম্বার ব্যাঘাত জন্মাইছিল আর যার পরিপ্রেক্ষিত নিলম্বন করা হয়েছিল আর গৌরব গগৈ ইতিমধ্যে সেই সন্দর্ভত মত প্রকাশ করেছে নিজের ভাষ্য দিছে এতিয়া আজির দিন তো একটা হুঙ্কার দিছে সেই সন্দর্ভত অকমান কথা পাতি বিচার তখন বয়কট করার একটা হুঙ্কার দিছে সাউক পাপড়ি এতিয়া সংসদত বিরোধীর এনেও সাংসদ কম আছিল রাজ্যসভা লোকসভাত এটা 92 গৰাকী সাংসদ যেতিয়া সদনত নাই এই সময়ত বিরোধী কার্যত সদনত প্রায় নিষ্প্রভ হয়ে পড়েছে বিরোধীর শক্তি এতিয়া প্রায় শূন্যর সমান গতি এনে পরিস্থিতি সদনত যা নোযা প্রায় একই হয়ে পড়েছে আর বিশেষক অধীর রঞ্জন চৌধুরী মনোজ ঝা বা কেবাগৰাকী যি বিরোধীর আমার সাংসদ গৌরব গগৈ এনে ধরনের যে বাকপটু আর তীক্ষ্ণধীপ বিরোধী সাংসদ আছিল বহুত এনেকুৱা বিরোধী সাংসদ নিলম্বিত হয়েছে গতি বিরোধী সাংসদ সকলে যেহেতু গৈ প্রটেস্ট করব পরাকে বা নিজের বিষয়টি উত্থাপন করব পরাকে তেওঁলোকৰ শক্তিশালী সাংসদবোৰ অলরেডি নিলম্বন হল সেইটো এটা কারণ দুই নম্বর কথা যে বিরোধীয় দাবি করেছে কি যে সংসদের নিরাপত্তার বিষয়টি যেটো সরকারে নিজেই গুরুত্বপূর্ণ বলে কৈছে সকলোতকৈ ডাঙৰ ইস্যু বলে কৈছে আর সেই বিষয়টকে সংসদত আলোচনা করব বিচরা নাই এই অভিযোগটো উত্থাপন করেছে গতি এনে একটা বিষয় আলোচনায় যদি করব নিবিচারে সংসদত সংসদত যার অর্থ কি বা সংসদলৈ যার মানে কি প্রয়োজন এই ধরনের একটা স্থিতি লৈ বিরোধীয় আজি বাকি যে কেদিনের সংসদর অধিবেশনের কার্যসূচী আছে আটাইকেদিনের কার্যসূচী বয়কট করার বাবে এক সিদ্ধান্ত লব বলে চর্চা হয়ে আছে এ পর্যন্ত চূড়ান্ত সিদ্ধান্ত লওয়া হওয়া নাই খুব সোনকালে দুই অলপ সময়ের পিছতে হয়তো এই বিষয়ত একটা সিদ্ধান্ত লওয়া হব মল্লিকার্জুন খার্গের বাসগৃহত এই সন্দর্ভত আলোচনা হব আলোচনাতেই হয়তো একটা সিদ্ধান্ত লওয়া হব যে বয়কট করা হব নে নাই লগতে সদনের বাহিরত মহাত্মা গান্ধীর প্রতিমূর্তির তলত প্রতিবাদ সাব্যস্ত করব বিরোধীয়ে ইতিমধ্যে কালিও প্রতিবাদ সাব্যস্ত করেছিল তপরি তপন ধন্যবাদ জানাইছো কালিও প্রতিবাদ সাব্যস্ত করেছে আর আজিও বয়কট করার ইতিমধ্যে হুঙ্কার দিছে আর এক প্রকার তপনে কোয়ার দরে যে আজিটো নিষ্প্রভ হয়ে পড়ব কারণ 92 গৰাকীক সংসদ যেহেতু বাহিরতে থাকবে আর আজি যেহেতু বয়কট করার কথা উল্লেখ করেছে আর এক প্রকার প্রতিবাদ করব আর এটাই কথা এটাই দাবি যে আমাক উত্তর লাগে যে সেইদিনাখন এই ঘটনা ঘটিবলে পালে কেন কত কি সুরুঙা রয়ে গেল তার উত্তর লাগে উত্তর পশ্চিম চীনত ভয়ঙ্কর ভূমিকম্প ভূমিকম্পত এই পর্যন্ত নিহত হয়েছে 111 জন লোক ভূমিকম্পত আহত হয়েছে প্রায় 8 শতাধিক চীনের গাংসু আর কিংখাই শহরত ভূমিকম্পর জোকারণি রিক্টার স্কেলত ভূমিকম্পর প্রাবল্য আছে 6.2 ভূমিকম্পর অভিকেন্দ্র রাজধানী বেইজিংর 14,450 কিলোমিটার দূরত্ব অবস্থিত ভূমিকম্পর পিছতে বন্ধ হয়ে পড়েছে যোগাযোগ যাতায়াত ব্যবস্থা ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধারের অভিযান অব্যাহত রাখা হয়েছে ক্ষতিগ্রস্ত লোকসকলক অল আউট অনুসন্ধানের উপযুক্ত ব্যবস্থার আহ্বান জানাইছে চীনের রাষ্ট্রপতি জি জিনপিংয়ে ভূমিকম্পর ফলত কত কেন ক্ষতি হয়েছে সেয়া দেখাইছো উদ্ধার অভিযান কেন চলি আছে সেয়া দেখাইছো চীনত ভয়ঙ্কর ভূমিকম্প তারপরে এনে ধরনের উদ্ধার অভিযান চলছে ভূমিকম্প আছে 6.2 প্রাবল্যর 1,450 কিলোমিটার দূরত অবস্থিত এই ঠাই বেইজিংর পর উত্তর পশ্চিম চীনত এতালেক 111 জন লোকর মৃত্যু হওয়ার নিশ্চিত খবর আছে 3 শতাধিক লোক আঘাতপ্রাপ্ত হয়েছে 111 জন লোকর মৃত্যু হয়েছে উদ্ধার কার্য চলি আছে পুনের কোথাও ভূমিকম্প প্রাবল্য আসে 6.2 আর ভূমিকম্পর অভিকেন্দ্র রাজধানী বেইজিংর 1,450 কিলোমিটার দূরত অর্থাৎ উত্তর পশ্চিম চীনত কিছু ভিজুয়াল চাইছে সিসিটিভি ভিজুয়ালস আমি দেখাই গেছো আর এনে ধরনের এটা তার যে ধ্বংসস্তূপত পরিণত হয়েছে এই ধ্বংসস্তূপত পরিণত হয়েছে অট্টালিকা সমূহ তারপর উদ্ধার করা হয়েছে বহু সংখ্যক লোক উদ্ধার করা হয়েছে আর উদ্ধার কার্য এটিও অব্যাহত আছে আর খবর আছে সময় বিরতি ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল কি ডাঙর প্রত্যাহ্বান
ইসরোর সম্মুখত এনেকুৱা কোনবোৰ প্ৰত্যাহ্বান আহিব আৰু ইসরোয়ে কেনেকুৱা ধৰণৰ কৌশলেৰে এই প্ৰত্যাহ্বান নেওচিব। ইতিমধ্যে চন্দ্ৰযান চতুৰ্থৰ কথা পোহৰলৈ আহিছে আৰু ইসরোয়ে ইতিমধ্যে এই পৰৱৰ্তী মিছনৰ বাবে কাম কৰিবলৈ আৰম্ভ কৰি দিছে। ইসরোর মুৰব্বী এছ সোমনাথে তেওঁ শেহতীয়াকৈ মন্তব্য কৰিছে যে চন্দ্ৰযান চাৰিৰ ক্ষেত্ৰত এটা বিশেষ তেওঁলোকৰ যি উদ্দেশ্য সেয়া হ'ব ৰবটিক আৰ্মৰ ডেভেলপ কৰা বা ৰবটিক আৰ্মৰ জৰিয়তে চন্দ্ৰৰ এই মিছন চলোৱা, যি হ'ব অন্যতম এক ডাঙৰ প্ৰত্যাহ্বান। চন্দ্ৰযান তৃতীয়ৰ জৰিয়তে যি ধৰণৰ সফলতা ইছৰোৱে লাভ কৰিলে বা দেশে লাভ কৰিলে, ইয়াৰ পৰৱৰ্তী যি মিছন, আৰু কোৱা হৈছে যে অনাগত আৰু কেইবছৰমান লাগিব, হয়তো 6-7 বছৰৰ পিছতহে এই মিছন হ'বগৈ। কিন্তু এই মাজৰ সময়ছোৱাখিনিত ইছৰোৱে ডেভেলপ কৰিব লাগিব, তৈয়াৰ কৰিব লাগিব ৰবটিক আৰ্ম, আৰু এই ৰবটিক আৰ্মে চন্দ্ৰত বিশেষ এটা কাম কৰিব। চন্দ্ৰযান চাৰি বা চতুৰ্থ এই চন্দ্ৰ অভিযানৰ যি মূল লক্ষ্য, সেয়া কেৱল চন্দ্ৰত লেণ্ডিং কৰোৱাই নহয়, যিধৰণে চন্দ্ৰযান তৃতীয়ৰ এক লেণ্ডাৰ আছিলে, এক ৰোভাৰ আছিলে, এই পৰৱৰ্তী মিছনত চন্দ্ৰত কেৱল লেণ্ড কৰাই নহয়, তাৰ পৰা চেম্পল কালেকশ্যন কৰি, তাৰ পৰা চন্দ্ৰৰ মাটি সংগ্ৰহ কৰি সেই মাটি লৈ এই যানখন উভতিব পুনৰবাৰ ভাৰত অভিমুখে। তেনে পৰিপ্ৰেক্ষিতত ইয়াত প্ৰায় 4টামান বিশেষ ষ্টেজ থাকিব। এই মিছনটোৰ বাবে তৈয়াৰ কৰিব লাগিব ৰবটিক আৰ্ম, যিহেতু ইয়াত চেম্পল কালেকশ্যন হ'ব আৰু চন্দ্ৰৰ কিছু মাটি লৈ অনা হ'ব ঘূৰাই পৃথিৱীলৈ। তেনে পৰিপ্ৰেক্ষিতত বিভিন্ন কৌশল, এডভান্স টেকনলজি ব্যৱহাৰ কৰিছে ইছৰোৱে আৰু তেনেকৈয়ে এই গোটেই কাম কাজখিনি আগুৱাই ইছৰোৱে লৈ গৈ আছে। পূৰ্বৰ চন্দ্ৰযান তৃতীয় মিছনৰ সৈতে এই চতুৰ্থটো মিছনৰ যদি সাদৃশ্য বা ক'ত পৃথক এইখিনি কথা যদি পতা যায়, পৰৱৰ্তী মিছনটোত আচলতে ইছৰো আৰু সতৰ্ক হ'ব লাগিব আৰু ইয়াত কিছু এডভান্স টেকন'লজিৰ প্ৰয়োজন হ'ব, কিয়নো ইছৰোই ইয়াত চন্দ্ৰৰ পৃষ্ঠত কেৱল যানখন অৱতৰণ কৰাই নহয়, তাৰ পৰা মাটি চেম্পল সংগ্ৰহ কৰাৰ বাবে গোটেই জো জাও তাত কৰিব লাগিব আৰু তাৰ বাবে এই ৰবটিক আৰ্ম ডেভেলপ কৰাৰ পৰা আন আন কথাখিনি ইয়াত আহিব। ইয়াত ডকিঙৰ কথাও আহি পৰিব। ডকিং অৰ্থাৎ মহাকাশত দুখন স্পেচ ক্ৰাফ্টক একলগ কৰি কেনেকৈ এই কাম কাজবোৰ বা এটা সামঞ্জস্য স্থাপন কৰি কেনেকৈ সেই কাম কাজবোৰ কৰা, যিহেতু ইয়াত কেইবাটাও ষ্টেজ থাকিব, কেইবাটাও পৰ্যায় থাকিব। ইয়াত চন্দ্ৰযান চতুৰ্থৰ যি ৰোভাৰ সেয়া ডাঙৰ হ'ব, য'ত চন্দ্ৰযান তৃতীয় 30 কিলো ওজনৰ এটা ৰোভাৰ আছিল, প্ৰজ্ঞান ৰোভাৰ। প্ৰজ্ঞান ৰোভাৰ লেণ্ডাৰ বিক্ৰম এতিয়াও চন্দ্ৰৰ পৃষ্ঠত আছে। এই যি পৰৱৰ্তী মিছনৰ বাবে ৰোভাৰ থাকিব, সেই ৰোভাৰৰ আকাৰ ডাঙৰ হ'ব, ওজন বেছি হ'ব, প্ৰায় 350 কিলো ওজনৰ সেই ৰোভাৰ হ'ব। তাত এটা ডাঙৰ পাৰ্থক্য চন্দ্ৰযান তৃতীয় পূৰ্বৰ মিছনটো আৰু এই নতুন মিছনৰ কথা যদি কোৱা যায়। চন্দ্ৰযান চতুৰ্থৰ অন্যতম যি মূল উদ্দেশ্য সেয়া হৈছে যে উভতি আহিব, ৰি এণ্ট্ৰি মিছন এটাও থাকিব। ৰি এণ্ট্ৰি অৰ্থাৎ সেই চেম্পল সংগ্ৰহ কৰি পৃথিৱীলৈ উভতাই অনা হ'ব যানখনক। তেনে পৰিপ্ৰেক্ষিতত বিভিন্ন দিশ চাই খুব লাহে ধীৰে আগবাঢ়িছে ইছৰো, কিন্তু গোটেই কাম কাজ ইতিমধ্যে চন্দ্ৰযান চতুৰ্থৰ বাবে আৰম্ভ হৈ গৈছে। এইখিনি কথা ইছৰোৰ মুৰব্বীগৰাকীয়ে কৈছে শেহতীয়াকৈ, কিন্তু লক্ষণীয় বিষয়টো হৈছে যে কেৱল এই মিছনটোৱে নহয়, পৰৱৰ্তী আন এটা ইছৰোৰ মিছন হৈছে बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আন গুৰুত্বপূৰ্ণ খবৰৰ মাজলৈ আহিছোঁ। হৰিমুঠৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে চাউল চুৰি কৰি কৰিমগঞ্জত গ্ৰেপ্তাৰ হৈছে এগৰাকী প্ৰধান শিক্ষক। গ্ৰেপ্তাৰ হৈছে হবিবুৰ ৰহমান নামৰ শিক্ষকজন। কটামনিৰ হুছেইনীয়া হাইস্কুলৰ প্ৰধান শিক্ষক হৈছে ৰহমান। মধ্যাহ্ন ভোজনৰ চাউল চুৰি অপৰাধত গ্ৰেপ্তাৰ হৈছে। শিক্ষাৰ্থীৰ বাবে দিয়া 52 বস্তা চাউল চুৰি কৰিছিল। চুৰি কৰা চাউল বিক্ৰী কৰাৰ সময়তে জালত পৰে। দিলৱাৰা খানমৰ দোকানৰ পৰা উদ্ধাৰ কৰা হৈছে চাউলখিনি। পুনৰ কৈছোঁ, এগৰাকী প্ৰধান শিক্ষক তেওঁ চাউল চুৰি কৰি কৰিমগঞ্জত গ্ৰেপ্তাৰ হৈছে। চুৰি কৰা চাউল বিক্ৰী কৰাৰ সময়তে জালত পৰিছে হবিবুৰ ৰহমান নামৰ এগৰাকী প্ৰধান শিক্ষক। আৰু কটামনিৰ হুছেইনীয়া হাইস্কুলৰ প্ৰধান শিক্ষক হৈছে হবিবুৰ ৰহমান। মধ্যাহ্ন ভোজনৰ চাউল চুৰি অপৰাধত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰধান শিক্ষক হবিবুৰক। শিক্ষাৰ্থীৰ বাবে অনা 52 বস্তা চাউল চুৰি কৰি বিক্ৰী কৰিছিল প্ৰধান শিক্ষকগৰাকীয়ে।
আর পোহরলে আহিছে দুর্নীতির সম্রাট ডিএফও আখতার হুসেনের এটার পিছত আনটো কলা অধ্যায়। বর্তমান ধেমাজি ডিভিশনাল অফিসার হিসাবে কর্মরত আখতার হুসেনে ডিব্রুগড়ত কর্মরত হয়ে থাকা সময়তো ভূমি সংরক্ষণ বিভাগের বিষয়া হিসাবে অখণ্ড প্রতাপ আছিল। ঠিকা দিয়ার টুপ দি আখতারে লুটিছিল কোটি কোটি টাকা। দুই নম্বরী ঠিকাদারক ঠিকার কাম দিছিল আখতার হুসেনে। 60-40 করাতো সিদ্ধহস্ত আখতার হুসেন। এগারী আখতার হুসেনের বিরুদ্ধে 2022 চনতে দুর্নীতি নিবারক শাখায় গোচর রুজু করেছিল। ভূমি সংরক্ষণ বিভাগের ডিব্রুগড়ের কার্যালয় তদন্তর নির্দেশ দিছিল দুর্নীতি নিবারক শাখায়। আখতার হুসেনের বিরুদ্ধে তদন্ত করবলে ডিব্রুগড়ের আরক্ষী অধীক্ষককো জানাইছিল দুর্নীতি নিবারক শাখায়। কেবল ডিব্রুগড়ে নহয় মরিগাঁওত চাকরি করে থাকুতেও ঠিকাদারক আখতার হুসেনে আদায় নিদিলে প্রায় 8 লাখ টাকা। ঠিকা করার পিছতো ধন নোপাত উচ্চ পদস্থ বিষয়াক গোচর দিছিল ভুক্তভোগী ঠিকাদারগী। আর এক ধরনের গোচর রুজু হয়ে আছিল আর তার পিছত এ আখতার হুসেন এটা লাহে লাহে জালত পড়েছে। কালি দুর্নীতি নিবারক শাখায় আখতার হুসেনের বাসগৃহত অভিযান চলাইছিল আর সোমবারে মহানগরীর হাতীগাঁওয়ের শেওয়ালি পথত থাকা তেওঁর অত্যাধুনিক অট্টালিকাত এই অট্টালিকাটোত অভিযান চলাইছিল আর সিএম ভিজিলেন্সে অভিযান চলাইছিল। হাতীগাঁওয়ের হিজুবাড়ি ক্লাসিক এপার্টমেন্টতো অভিযান চলাইছিল সিএম ভিজিলেন্সে। বেডকুচিটো আখতারের মাতি আছে। গোয়ালপাড়াত নির্মীয়মান অবস্থাত সাতমহলীয়া বিশাল অট্টালিকা আছে। গোয়ালপাড়াত আছে দুটা ঘর, চারিটা স্থানত মাতি আছে আর বর্তমান ধেমাজির ডিভিশনাল সয়েল কনজারভেশন অফিসার রূপে কর্মরত হয়ে আছে। শিলচরতো কর্মরত আছিল আখতার হুসেন। 2025 চনলে চাকরি আছে দুর্নীতির সম্রাট আখতার হুসেনের। উল্লেখযোগ্য যে এবার গোয়ালপাড়াত কংগ্রেসের হয়ে নির্বাচন খেলারও কথা আছিল আখতার হুসেনের। আখতার হুসেনের মাতি সম্পত্তির যখন তালিকা সেই তালিকা অতি দীঘল তালিকা। যেটু বাসগৃহত কালি আরম্ভণিতে অভিযান চলা হয়েছিল সেই বাসগৃহটো একটা অট্টালিকা আমি দেখাইছো। আর ফলে এই যেটু আমি দেখাই গেছো এয়া হচ্ছে গোয়ালপাড়াত নির্মীয়মান অবস্থা থাকা সাতমহলীয়া একটা অট্টালিকা যেটু গোয়ালপাড়াত নির্মাণ করে থাকা হয়েছে। আর গোয়ালপাড়াত কেবা ঠাইতো তেওঁর মাতি আছে। গোয়ালপাড়ারপ্রাই নির্বাচন খেলার বাবে যুঁজা চলাইছিল। ইয়ার আরম্ভণিতে যুঁজা চলাইছিল যদিও টিকট নিদিলে বলে কোয়া হয়েছে। গতি এবার হয়তো পুনরবার যুঁজা চলার কথা চিন্তা চর্চা করে আছিল। 25 লৈকে চাকরি আছে আর এই চাকরিকালত যান ধন সম্পত্তি গোটালে তার এটা দীঘলীয়া তালিকা প্রকাশ পাইছে। দুর্নীতি নিবারক শাখায় ইয়া শেওয়ালি পথত থাকা যে বাসগৃহ সেই বাসগৃহত অভিযান চলাইছিল আর তারপরে যেহেতু হিজুবাড়িতে একটা অট্টালিকা আছে হিজুবাড়ির থার্ড ফ্লোর কালির দিন থার্ড ফ্লোরত অভিযান চলা হয়েছিল। আর এই মুহূর্তত আমি আমার সাংবাদিক হীরক জ্যোতি মালাকারের ওসরলে যাব। হীরকে আমাক আজির দিনটির আপডেট জানাব আর হীরকে আমাক জানাব যে এতালেকে সম্পত্তি তালিকা কেনে ধরনে প্রকাশ পাইছে। হীরক আপনার ওসরলে আইসো, কিমান সম্পত্তির তথ্য পাওয়া গেছে এতালেকে? আসল যেহেতু সম্পত্তি তালিকা এতালেক যেহেতু সিএম ভিজিলেন্সে তদন্ত আরম্ভ করেছে আর সিএম ভিজিলেন্সে আসলে কালি তিনটা স্থানত অভিযান চলাইছিল। প্রথম স্থান অভিযান চলাইছিল সেয়া আছিল হাতীগাঁওয়ের যে শেওয়ালি পথ আছে শেওয়ালি পথের সংযোগ পথত থাকা বাসগৃহ সুবিখেল অট্টালিকাটো আপনাদের হয়তো টিভির পর্দার প্রত্যক্ষ করেছে। সেই অট্টালিকাটো প্রত্যেকটো সামগ্রী আসলে ওয়ালখন কে সেন্টিমিটার আসে বা ঘরের ভিতর যে আসবাবপত্র আছে বা ঘরটো কিমান সেন্টিমিটার আসে সকল জোখমাপ লৈছে আর সকল জোখমাপ যাওয়ার পিছতে সিএম ভিজিলেন্সের যে দল আছে সেই দলটোয়ে সেইব জোখমাপর পরিমাণ বিভাগক জানাব আর বিভাগে চাব যে সেই আসলে তার বৈধতা কিমান সেইটো মূল্য কিমান হব লাগিছিল আর কিমান থাকিব লাগে বা এতিয়া বর্তমান মূল্য কিমান এনেধরনের সকলো বিষয়বস্তু চাব। ঠিক একদরে হাতীগাঁওয়ের হাতীগাঁও হিজুবাড়ির যে মোৰ পিছফালে থাকা এই যে বাসগৃহ দেখিছে আপনি থার্ড ফ্লোর কালি অভিযান চলাইছিলে। এই থার্ড ফ্লোর অভিযান চলার 10-15 মিনিট ধরে যে দল আছিলে সেই দলটোয়ে অভিযান চলাইছিল আর অভিযানকালত যথেষ্ট আপত্তিজনক নথিপত্র লাভ করেছে বলে জানিপরা গেছে। কিন্তু এই যে ঘর আছে এই ঘরটো কিন্তু ভাড়া হিসাবে দিছিলে। ভাড়া হিসাবে দিয়ার পিছত কিন্তু এই ঘরটোত প্রায় আহে মাঝে সময় অহা যাওয়া করে বলে জানিপরা গেছে। আর এই আফতাব হুসেনের যদি কথা কব বিচার যে কেবল এই দুটা স্থানতে নয় বেডকুচিরও সম্পত্তি আছে আর বেডকুচির যে সম্পত্তি আসে সেই বেডকুচিটোর যে মাতি আসে সেই মাতিও জোখমাপ লৈছে সিএম ভিজিলেন্সের দলটোয়ে। আর সিএম ভিজিলেন্সের দলটোয়ে সেই জোখমাপ লওয়ার পিছতে কালি যভিযান সেই অভিযান সমাপ্ত মারিছিল। আজি হয়তো বাসগৃহত পুনৰ অভিযান চলার সম্ভাবনা আছে আর বাসগৃহ যেহেতু যে বাসগৃহ আছে সেই বাসগৃহ বহু কোটি টাকার বাসগৃহ বলে কৈছে আর বিরুদ্ধে অভিযোগ এটা উত্থাপন হয়েছে যে যে গুপ্তধন লুকায় রাখিছে বলে অভিযোগ এটা উত্থাপন হয়েছে। আর সেই অভিযোগের ইতিমধ্যে কিমান সত্য সত্যতা আছে সেয়া সিএম ভিজিলেন্সে ইতিমধ্যে সকল কালি একটা কথা ওলাইছিল যে বাসগৃহ কোটি টাকা জমা করে থাকে সেই কথা এটা ওলাইছিলে। দ্বিতীয়তে গোয়ালপাড়াত যেটু সাতমহলীয়া অট্টালিকা নির্মাণ করে আছে নির্মাণ অবস্থাত আছে আনি গোয়ালপাড়াতো যেহেতু কোয়াই হয়েছে যে কালির দিন নির্বাচনের প্রতিদ্বন্দ্বিতা করার বা নির্বাচনের নমার কথা এটা কোয়া হয়েছে সেই সন্দর্ভত আপনার হাতত নিশ্চয় তথ্য আছে।
চোক যেহেতু গোৱালপাৰাত বিভিন্ন স্থানত কেৱল এটা স্থানতে নহয় বিভিন্ন স্থানত তেওঁ সম্পত্তি আছে আৰু তাৰে কালি যিহেতু গোৱালপাৰা মাছমজিয়া যিটো দহমহলীয়া অট্টালিকা সেই দহমহলীয়া অট্টালিকাটো নৱনিৰ্মিত অৱস্থাত আছে আৰু সেই দহমহলীয়া অট্টালিকাটো নিৰ্মাণ কৰিছে লগতে তেওঁ এটা বেংক ভাড়া হিচাপে দিয়া হৈছে লগতে গুৱাহাটী লগতে মহানগৰীৰ লগতে গোৱালপাৰা বিভিন্ন স্থানত তেওঁ মাটি আৰু সম্পত্তি আছে কিন্তু এই মাটি আৰু সম্পত্তি তেওঁ কেনেদৰে বনালে এয়া বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে আৰু যিহেতু তেওঁ এই বৰ্তমান শিলচৰ চ'ল কনজাৰ্ভেশ্যন অফিচাৰ ৰূপে নিয়োগিত হৈ আছে আৰু সেই তেওঁ শিলচৰ লগতে আন আন ধেমাজি যোৰহাট লগতে ডিব্ৰুগড় থকা অৱস্থাত বা মৰিগাঁও থকা অৱস্থাত যিসকল আচলতে ঠিকাদাৰ আছিলে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰক তেওঁলোককহে ঠিকা দিছিলে আৰু তেওঁলোকে সেই যিবোৰ ঠিকা পাইছিলে সেইবোৰ 60-40 কমিশ্যনৰ অংকত ঠিকা কৰিছিল আৰু তেওঁ সেই তেনেধৰণৰ বিভিন্ন অভিযোগ উত্থাপন হৈছে আৰু যিসকল লোকক তেওঁ আচলতে ঠিকা দিয়ে তাৰ বিনিময়ত বৃহৎ অংক ধন লয় কেৱল এই স্থান নহয় বিভিন্ন স্থানতে তেওঁ এনেধৰণৰ কাম কৰিছে কাৰণ বিভিন্ন স্থানত তেওঁ বদলি হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে 2021 বৰ্ষৰ যি নিৰ্বাচন আছিলে বিধানসভাৰ নিৰ্বাচন সেই নিৰ্বাচনত তেওঁ পশ্চিম গোৱালপাৰা সমষ্টিৰ পৰা তেওঁ টিকট বিচাৰিছিলে কিন্তু টিকট লাভৰ পৰা বঞ্চিত হৈছিল যদিও তেওঁ পূৰ্বৰে পৰা দুটা বছৰ পূৰ্বৰে পৰা যি গোৱালপাৰাৰ বিভিন্ন অঞ্চলত তেওঁ যিহেতু প্ৰচাৰ চলাইছিল বুলি জানিব পৰা গৈছিল হয়তো তেওঁ কাৰ্যকাল 25 আছিলে 25 পিছত যিহেতু 26 পুনৰ বিধানসভা নিৰ্বাচন আছে হয়তো নিৰ্বাচন খেলাৰো যুঁজা চলোৱাৰ কথাও জানিব পৰা গৈছে আৰু এই মুহূৰ্তত যিহেতু চি এম ভিজিলেন্সৰ দলটোৱে সকলোবোৰ দিশ নিৰীক্ষণ কৰিছে আৰু বিশেষকৈ তেওঁ যিটো বাসগৃহ আপোনালোকে যিটো টিভি চিনেমা প্ৰত্যক্ষ কৰিছে যিটো মুবিখাল বাসগৃহ সেই বাসগৃহটোও হৈছে কেইবা কোটি টকাৰ বাসগৃহ আৰু লগতে যি ৱালবোৰ আছে সেই ৱালবোৰ দেখিব যে ৱালবোৰ সু উচ্চ ৱাল আৰু লগতে ৱালৰ যিবোৰ ৱালৰ আচলতে যিবোৰ মূল্য সেই মূল্যটো কিন্তু নুই কৰিব নোৱাৰি যথেষ্ট লাখ টকাৰ হ'ব আৰু সেই চি এম ভিজিলেন্সে প্ৰত্যেকটো সামগ্ৰী চোফা হওক বা আন আন যিবোৰ সামগ্ৰী সেই সামগ্ৰী প্ৰত্যেকবোৰ সামগ্ৰী তন্নতন্নকৈ পৰীক্ষা কৰিছে জোখ মাপ লৈছে আৰু জোখ মাপৰ ভিত্তিত আচলতে সেইবোৰ বৈধ নে অবৈধ সেই সকলোবোৰ চাব কাৰণ তেওঁৰ বিৰুদ্ধে 6/2023 যিটো গোচৰ ৰুজু হৈছে সেই গোচৰটো হৈছে এনে এটা গোচৰ য'ত নীতি বহিৰ্ভূতভাৱে তেওঁ সম্পত্তি অধিকাৰী হৈছে বুলি কোৱা হৈছে আৰু সেই গোচৰৰ ভিত্তিত চি এম ভিজিলেন্সৰ দলটোৱে বিভিন্ন স্থানত অভিযান চলাইছে গোৱালপাৰাতো অভিযান চলাইছে গোৱালপাৰাত হয়তো অভিযান চলাব আৰু লগতে গুৱাহাটী মহানগৰীৰ যিবোৰ স্থান আছে সেই স্থানতো অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে হয়তো আজিৰ দিনটোতো বিভিন্ন স্থানত তেওঁৰ যিবোৰ সম্পত্তি আছে হয়তো বাসগৃহৰ অভিযান চলাব অন্যান্য যিবোৰ স্থান আছে সেই স্থানসমূহত তেওঁ অভিযান চলোৱাৰ লগতে জোখ মাৰ লোৱাৰো সম্ভাৱনা আছে বাপৰি ধন্যবাদ জনাইছোঁ হীৰক ধন্যবাদ জনাইছো আৰু আজি বিভিন্ন প্ৰান্তত তেওঁৰ য'ত য'ত সম্পত্তি আছে সা সম্পত্তি আছে সেই বিভিন্ন প্ৰান্ততো আজি অভিযান চলাব জোখমাক ল'ব আৰু ইতিমধ্যে কোৱা হৈছে যিটো সুদৃশ্য এটা অট্টালিকা আমি দেখুৱাইছোঁ আৰু সেই অট্টালিকাটো তেওঁ আচলতে ভাড়াত দিয়া বুলি কোৱা হয় কিন্তু প্ৰথম কথাটো হৈছে যে তেওঁৰ ঘৰত নগদ টকা জমা হৈ আছে বুলি চি এম ভিজিলেন্সৰ হাতত খবৰ আছিল আৰু সেইবাবে অভিযান এতিয়াও চলি আছে আৰু খবৰ আছে সময় বিৰতি।